হারি গৈছো মই দেউতাক কেবা বাৰু বুজাইছো জানেনে মই কেবা বাৰু বুজাইছো নাই মোৰ কথা নুবুজে মোৰ কথা নুশুনে আৰু এটা কথা গম পাইছে নাই কি এই যে নিজৰ পাৰ দিনটো যে বান্ধিলে বান্ধিলে বস্তাই বস্তাই টকা উঠি গৈছে নিউজ চেনেলত দেখুৱাইছিল হয় তাৰ ডিউটি এই হাৰামজাদা কুলতে আছিল সি মোক মাতি থৈ গৈছিল এই টকা লাগে যদি বল মই গৈ পোৱাৰ আগতে বস্তাই বস্তাই টকা আনি ঘৰৰ ভিতৰত সোমোৱাই থৈ দিছে ৰাতিপুৱা গধূলা মই ধূপ ধূনা জ্বলাও এটো ঘৰৰ ইয়াৰ মই কতো নাযাওঁ কতো নাযাওঁ আচ্ছা আচ্ছা কাকো দিদা তো লওকচোন লাজপতি কি পতি লাজপতি ঘৰ ভালনে আমাৰ ভালেই ভাল খবৰ ওলাইছে কি সোণাকণৰ বিয়া কিন্তু হঠাতে যে ভালে কৰিলে ল'ৰা পালে যেতিয়া পিছে বিয়া কেতিয়া ৱা অহা শুকুৰবাৰে যাব লাগিব পিছে আমি এজনে যাব পাৰিম এজন ঘৰখীয়া হ'ব লাগিব নহয় ইয়াত চোৰৰ বিয়াত উৎপাত অকলে ঘৰ এৰি থৈ যাব নোৱাৰি হ'ব দিয়কচোন হেল্ল' কৰিব খবৰটো পাইছোঁ যাম নিশ্চয় যাম কাষতে আছে কথা পাতিব নেকি দি আছে সৰু বৌ সোণাকণৰ বিয়া শুকুৰবাৰে হেল্ল' বাইদেউ ভাত আপোনালোকৰ ভালনে সোণাকণৰ বিয়া বোলে এখেতে ক'লে ভালেই কৰিলে ভাল লোৱা পাইছে যেতিয়া দিবই লাগিব আকৌ কি ক'লে লোৱা কলেজৰ প্ৰফেচাৰ ভাল ভাল বিয়াত ভাল হৈছে যাম আকৌ কিয় নাযাম বাৰু ঘৰ প্ৰথম বিয়া নহয় জানো কি ক'লে টেকেলি ধৰিব লাগিব আৰু মূৰতো তেল দিব লাগিব এই হ'ব দিয়ক এই যাম থৈছো দিয়ক এইকেইদিন মোৰ বাঁওহাতৰ তলুৱাখন খজুৱাই থাকোঁতে গম পাই গৈছিলো মোৰ টকা যাব খৰচৰ লিষ্টখন দীঘলীয়া হ'ব নকৰিলে হ'বনে খৰচ ভতিজাকৰ বিয়া মোকেই দেখোন তিনিযোৰ কাপোৰ দিব লাগিব কাপোৰ নিদিলে মই কিন্তু বিয়ালে নাযাওঁ কৈ থলো নতুন কাপোৰ আৰু নললে নহয়নে কেলে হ'ব নহ'ব আকৌ নহয় মানে তিনিযোৰ কাপোৰ আনিবলগীয়া হলে লগত আলমাৰি এটাও আনিব লাগিব আগৰ দুটা আলমাৰিত এখন নতুন কাপোৰেৰে ঠাহ খাই আছেই ক'ত নতুন দেখিলে কোন কাহানিতে লোৱা কাপোৰ সেইবোৰ একেবাৰে পিন্ধা নাই কাৰণে কৈছো আৰু সেয়া মুখে দুটা আলমাৰি কাপোৰ দেখিয়ে চকু লাগিল হে কাকতি আনি ভিতৰখন চাবগেচোন পুৱা পাঁচটা আলমাৰি কাপোৰ একেবাৰে ঠাহ খাই লাগি আছে বা সেইবিলাক সকলো নতুনেই নি চব নতুন কাপোৰ সেইবোৰহে লাইক মতা মানুহ কাকতিয়ে কাকতিয়নীক টুপ এটা পৰিবলৈ নিদিয়ে মাহটো ঘূৰিবই নাপায় পাটৰে হওক মুগাই হওক কাপোৰ আনি দিবই আমাক এয়া কথা কৈছে শুনা সেই কোনোবা কাহানিতে সেই ফেডেলা সেই সূতা কাপোৰ এযোৰ আনি দিছিল তাই গুণ বখানি শেষ কৰিব পৰা নাই এতিয়া সেই কথা চবাই থাকিব নালাগে আহক চাহ একাপ বাকী দিয়কহি মাজনী ক ভালে আছ হা কি ঘৰ খালী কৰিবি কেলে মালিকৰ ছোৱালীজনী বিয়া সঁচাকেনে নহয় নহয় কেতিয়াবা আকৌ মিছাকেও কৈ দিয়ে যে ক'লৈ যাবি এতিয়া তহঁতি আন্ধেৰি ৱেষ্ট তহঁতিটো এতিয়া ষ্টত আছিলি দেউতাৰ লগত কথা পাতিবি নেকি ঠিক আছে দে পিছত কৰিবি শুনিলে মাজনীহঁতেও ঘৰ খালী কৰিব কিয় মালিকৰ ছোৱালীজনী বোলে বিয়া পাতিছে একে উশাহতে ক'লে আৰু একে উশাহতে ঘৰ খালী কৰালে ময়ো একে উশাহতে কলিতাক ক'লো যে কলিতা তোৰ গুৱাহাটীত মাটি আছেনে ছিল আছিল এতিয়া নাই পাহাৰত মাটিটো গৈ আছিলে
মাটি টুকুৰাত বোলে বৰষুণ পৰি মাটি খহি খহি সিহঁতৰ ঘৰ চৰ নোহোৱা হৈ গ'ল। আৰু এটা এটুকুৰা মাটি আছিলে, ওচৰ চুবুৰীয়াই হেঁচি হেঁচি আহি এটা সময়ত সিহঁতক তাৰ পৰা খেদি দিলে। অঁ আৰু কি কৈছে জানা, সি বোলে এতিয়াই ফ্লেট এটা ল'ব পাৰে। নলয় কেলে তেনেহ'লে? এণ্টি কৰাপশ্যনৰ ভয়ত। আৰু আপুনি কলিতা পুলিচৰ ভয়তে পেপুৱা লাগি আছে, কথাখিনি আৰু ক'বই নোৱাৰিলে। হয় ৰা, ক'ব নোৱাৰিলো হে। তাৰমানে কি হ'ল, ক'বলৈ জিভাখন মেলিছিলো হে, দিলে নাচপতি টোপোলাটো হাতত তুলি। নাচপতি বুলি কোৱাৰ লগে লগে মোৰ জিভাত পানী আহি গ'ল। জিভাৰ পানীখিনি মই ফাটাকছে গিলি থম বুলি ভাবোঁতেই কি ডিউটি আছে বুলি গুচি গ'ল। নহ'ব, এই মানুহটোৰ দ্বাৰা একো নহ'ব কৈছো নহয়। একো নহ'ব, এই মানুহটো কোন মানুহ আপুনি? হেহে, কি কথা কোৱা হে। আৰা, মোৰ দ্বাৰা হ'ব বুজিল নাই, সি অফিচৰ পৰা ঘূৰি আহক, গলত টিপি ধৰি গোটেই কথাখিনি ক'ম। এতিয়া লাজপতি দিয়া। হা? লা এই কিবা বোলে নে, নাচপতি দিয়া, খাই চাওঁ কিমান মিঠা। আগতে জীৱনত কেতিয়াও নাচপতি খায়ে পোৱা নাই, এতিয়া কলিতা পুলিচে দিয়াকেইটা খালেহে হ'ব মানে। লগ পৰৰ মাল পালে জ্বৰৰ গাৰে জ্বৰ জ্বৰত। লগ এই অসমত কাকতি ঘৰলৈ যাবলৈ আহিলে যে, এই দূৰ সম্পৰ্কৰ আপি দুটা ভাড়াঘৰ লাগে বুলি মোক ফোন কৰি আছে ঐ, তাকে সুধিবা যাওঁ কাকতিৰ ঘৰত খালী ঘৰ আছে না নাই। মিষ্টাৰ ব্ৰহ্ম ঘৰত নাই নি? নাই, কাৰণেতো আহিব পাৰিছং, খোৱাই বোৱাই খেদাই দিহে মই আহিছং। আমাৰ একেতো নাই নহয় ঘৰত। অ' ক'ত গেল তোৰ বৰাটো? বহুদিন ধৰি সৌ মাছ খোৱা নাই, তাকে অলপ সৌ মাছ পায় নেকি, জাহাজ ঘাটৰ ফালে পঠিয়াই দিছো, তাকে আনিবলৈ ওলাই গৈছে। অ' তোৰে ভাল হৈছে দে, চব কাম কৰি দে, তই ঠেঙৰ ওপৰত ঠেং তুলি খাব পাৰা। ভাল কৈছে দিয়ক, ভালকে কুট নোহোৱাকে কাম একচি কৰিব নাজানে। হৈ বৰাণী, জুলি জুলি ওলা না, আমাৰ মানুহটো আহি পোৱাৰ আগতে মই ঘৰ সোমাব লাগে। মই নাযাওঁ দিয়ক। কিয়া? একেতে এতিয়া মাছ লৈ আহিব নহয়, মাছখিনি মই বাচিব লাগিব, একেতে মাছ বাচিব নাজানে, বহু দেৰিলে থৈ দিলে মাছখিনি গোন্ধাব যে। কি বৰাই মাছ বাচিব নাজানে, তইচোন কোৱা চব কাম কৰিব জানে বুলি। নহয়, মাছৰ পেটু উলিয়াব লাগে পেটে দি, একেতে উলিয়াই পিঠি দি। কি? অঁ পিঠি দি পিঠু। সেইকাৰণে একেতে মাছ বচা শিকাব লাগিব হয় নেকি? দে নহলে মই একলাই একলাই যাব লাগিব আৰু। এ হ'ব দিয়ক, এই চাহখিনি খাই লওঁ, চাহখিনি খাই লওঁ ৰ আগতে। আৰে পৰাদেউ, এই ৰাতিপুৱা ক'ৰ পাইলে? এই উজান বজাৰৰ ঘাটৰ পৰা আহিলো। মাছ আনিব গৈছিল? অঁ, আমাৰ জনীয়ে বোলে সৰু মাছ খায়, সেইকাৰণে ঘাটলৈ গৈ মাছ কেইটামান লৈ আহিলো। নক'বই হে কাকতি, মাছৰ যিহে দাম, আমাৰ নিচিনা মানুহে মাছ খাবলৈ বাদেই দিব লাগিব। একচুৱেলি মাছৰ খুচুৰা যিখন বজাৰ সেইখন অসমীয়াৰ হাতত নাই, গতিকে বেপাৰীয়ে যি মন যায় তাকে দাম লভিছে। আৰু এটা কথা, মই আজি কেইদিনমানৰ পৰা মাছ খোৱা বাদেই দিছো। আজি কেইদিনমান আগতে টিভি চেনেল এটাত দেখিলো। কি দেখিলে? দেখিলো মানে তেওঁলোকে কৈছে যে সতেজ মাছৰ যদি জুতি ল'ব খুজিছে তেনেহ'লে মাছ কিনাৰ আগতে 10 বাৰ চিন্তা কৰক। কি চিন্তা কৰিব লাগে? তাৰমানে হৈছে কি, মাছটো সতেজ কৰি ৰাখিবৰ কাৰণে ফৰ্মেলিন নামৰ একবিধ ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ কৰে। ফৰ্মেলিন, ফৰ্মেলিন সেইটো ব্যৱহাৰ কৰিলে কি হয়? অৰে সেইটো মাছত সানিলে মাছটো বহুত দিনলৈ বেয়া নোহোৱাকৈ থাকে, বুজিছে নাই, একদম দেখাত এনেকুৱা লাগিব জীয়া মাছ, চকু ফুল এইবিলাক ৰঙা হৈ থাকে। আপুনি আপুনি ভাবিব যেন মাছটো এই মাত্ৰ মাৰি আনিছে। সেই মাছ খালে কি হয়? সেই মাছ খালে কি হয়, দুনিয়াৰ বেমাৰে দেহত বাঁহ লয়। অঁ, তেতিয়াহ'লে সেই ভেজালকাৰীক উচিত শাস্তি দিব লাগে, চৰকাৰে উচিত ব্যৱস্থা ল'ব লাগে। অকল চৰকাৰক দোষ দিলেই নহ'ব, আমাৰ মানুহেও নিজে ব্যৱস্থা ল'ব লাগিব। আমাৰ মাজৰে কোনোবা এজনে জানো সেইটো কাম কৰি থকা নাই, হয়তো আকৌ তেতিয়াহ'লে তেওঁ যদি ৰিয়েলাইজ কৰি সেই কামটো বাদ দিয়ে, তেওঁক দেখি বাকী এজনেও বাদ দিব, হয়নে নহয়? হয় হয়। বাৰু সেইবিলাক বাদ দিয়ক, মাছ চাগে বেয়াই হ'ব, মিছেচ বৰা চাগে ৰৈ আছে, মই অকণমান কাছাৰি পাওঁ। হয় আহোঁ দিয়ক। হয় যাওক। অতিরিক্ত মাখনের ভরপুর আগবাইছে সুপার বেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল বেসমল নে কিয়া কামাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল আহে আহে কিশোরর দম বিবেল সো কিসমিস মেলেটেলো অটল অটো
गुड नाइट फर्स्ट गार्ड, पढ़ाई से ध्यान हटाने वाले मच्छरों को करे फटक से फूर, नेरोलैक सुरक्षा चौकी और नथिंग, वाइल्डस्टोन कोट, टीवीएस एक्सएल 100, आइडिया 4G, प्रेस्टीज प्रेशर कुकर, एयरटेल इंडिया फर्स्ट ओपन नेटवर्क, हिमालय मॉइस्चराइजिंग एलोवेरा फेस वॉश, बिग बाजार, मुथूट फाइनेंस, टीवीएस अपाची आरटीआर, एवरीडे मसाला फ्यूजन, सनफ्रेश डेयरी व्हाइटनर, साइकिल प्योर अगरबत्ती और निहार जैस्मिन। মিসেস কাকুতি, ওই মিসেস কাকুতি, ও ওই বেল নবুজকে মই হুমাই আহিলং ঐ আও আজি দেখোন হাইঠা মাটিত পৰিল কিয় কিনো হাইঠা বুলি কৈছা মই বুজিয়ে নাপালং নহয় মানে এইটো সময়ত আপুনি কেতিয়াও নাহে যে সেই কাৰণে কলো আজি বা কি সকামত অহা হল ঐ মস্ত ডাঙৰ সকাম এটা দাইছং ৰ হয় নেকি ও কওকচোন বহকচোন বহক আগতে বহক ঐ তোৰ খালী ঘৰ আছে না ঘৰ ও লেকাক লাগে এ মোৰ দূৰ ইলিটি ভৰা পিটুতাক লাগে ঐ ছোৱালী থাকিব অ কি কৰে এটাই মডেল আৰু এটাই গান গায় আচ্ছা কিমান দিন থাকিব তহঁতে নেখেদা লাগি থাকিব অ এই খেৰৰ ঘৰটো আছে থাকিব জানো ঘৰ হুলিয়ে হ'ল থাকিব ঠিক আছে তেতিয়া হ'লে এখেত নাই অফিচলৈ গৈছে এখেত ঘূৰি আহক মই কথাখিনি পাতি আপোনাক ফোন কৰি জনাম অ হ'ব দে মই এতিয়া যাং দে এ ৰ'ব চাহ একাপ খাই যাওঁ এই চাহটা নালাগে এ ব্ৰহ্ম ঘৰ পোৱাৰ আগতে মই গৈ পাব লাগিব নহয় অ সেইটো হয় অৱশ্যে যাওক তেতিয়া হ'ব দে মিছেছ কাকুতি মই যাওঁ হেল্ল' মিছেছ ব্ৰহ্মণী হাই ঐ কাকুতি মিছেছ কাকুতিৰ আগত মই সব কথা কৈছোঁ তোক ক'ব দে কি কথা কৈছা এই ছোৱালী দুটা তোৰ ঘৰত ভাড়া থাকিব নহয় ছোৱালী ভাড়া থাকিব বিয়া হোৱা ছোৱালী নে অবিবাহিত ছোৱালী হেই কি কথা কৱ ঐ বিয়া হলে ছোৱালী হৈ থাকিব নেকি সেইটো বোৱাৰীয়ে হ'বচোন বোৱাৰী থাকিলে অৱশ্যে চিন্তা নাই কিন্তু ছোৱালী থাকিলেহে চিন্তা লাগে বাৰু আপুনি কৈছে এতিয়া কিবা এটা কৰিব লাগিব অঁ হ'ব দে মই যাং দে হাৰা কুঞ্জা অ হেৰা হাৰা ক'ত গ'লা হে কুঞ্জা কি হ'লনো কেলৈ চিঞৰ বাখৰ কৰি আছে আৰু ক'ত মহঙা খাবলৈ গৈছিল হেৰা মই ক'তো মহঙা খাবলৈ যোৱা নাছিলো হে তেনেহ'লে এই আমাৰ ভাড়াতীয়াৰ লগত এগ্ৰিমেণ্ট কৰাৰ দলিল পেপাৰ নাছিল তাকে কাছাৰীৰ পৰা লৈ আহিলোগৈ আপুনি কলিতা পুলিচক ক'লে নে নাই নাই কোৱা কি মতা মানুহ বাৰু আপুনি ঘৰৰ মালিক হৈ ভাড়াতীয়াক যদি সাধাৰণ কথাটো ক'ব নোৱাৰে ইয়াতকৈ ডাঙৰ কথা কেনেকৈ ক'ব হেৰা অকণমান শান্ত হোৱাচোন নহয় মই শান্ত কলিতা পুলিচ কি এনে আপোনাৰ বুকুৰ কুটুম যে সি ঘৰৰ পৰা ওলাই গ'লে আপোনাৰ বুকুখন দুফাল হৈ যাব দুখত মই কম বুলি কৈছো নহয় তুমি ক্ৰোধ সম্বৰণ কৰা কমলা এই কমলাই সকলো বুজি পাই গ'ল কলিতা পুলিচৰ ঘৈণীয়েকৰ লগত আপোনাৰ চাগে কিবা এটা গোপন বুজাবুজি সেইকাৰণে মুখ খুলি কথাষাৰ ক'ব পৰা নাই মোৰ মাথা খাৰাপ হৈ যাব মই পাগলী হৈ যাওঁ সঁচা কথা ক'লে গা বেজ বেজাই যায় হয় জানো হা মই এতিয়াহে উৰহি গছৰ উৰটো পাইছো আৰা উৰহি আই কিবা বোলে নে কমলা কিনো আং বাং বকিয়া চাক এই মিছা অপৰাধবিলাক মোৰ ওপৰত দিছা ঠিক আছে মই হেমন্ত কাকতিয়ে এই পৃথিৱীত ভৰি দি এই মুহূৰ্ততে প্ৰতিজ্ঞা কৰিলো যেতিয়ালৈকে মই কলিতা পুলিচক এই ভাড়াঘৰৰ পৰা কলতা মাৰি উলিয়াই নিদিওঁ তেতিয়ালৈকে এই ঘৰত মই পদাৰ্পণ আপুনি কাক ভাড়াতীয়া বুলি কবা আছে মই মালিকক ভাড়া দিওঁ যদিও সেইটো মোৰ নিজৰে ঘৰ মই ৰাতিপুৱাৰ পৰা কি ধুনীয়াকৈ চাফ চিকুণ কৰি ৰাখো সেইটো মোৰ নিজৰ ঘৰ বুলি নকয় কাৰ বুলি কম হে কি সেইটো আপোনাৰ ঘৰ দস্তুৰ মত মোৰ ঘৰ ঘৰ
মা কসম ইগলাখান মানুহ না কিবা বেলেগ বস্তু আই সরকারে রাস্তার কাকত ডাস্টবিন দিছি বস্তু তাতে ফেলাব লাগে হেতু হলি হাতে নাজনে আর হেই মিউনিসিপ্যালিটি ঘর উপায় বস্তু নিয়ার ব্যবস্থা কর দিছি তার বিনিময় দুটামান পয়সা দিবা লাগে একেতে পয়সা হলে দিবা টান পাই রাতি মদে মাংসই খাব খাই ফেলে এতে ইগলাখান বস্তু ফেলবো মই দেখা পাবা লাগছিল তার পিচি ফালি লম্বা করে দিল হই তার মই নাম নাজ তার মাছ বাগুঞ্চন পান্ডু মালিকা আদাবাড়ি বাস্তান বেলেগ গ্রহত পঠাব লাগে এই সাফ চিকুণ থাকা জায়গাত থাকার যোগ্য নহয় এনাই মানুহ থাকে না এই দুনিয়াখানত চাওচোন কি কৰিলে এইগিলাখান একেবাৰে টেমা গৰম কৰি আছে যে ভাগত কম পৰিলে নেকি কি কথা ক'ব আছে আপুনি যাতা কথা কি কয় আপুনি দেখনা এইগিলাখান চাওচোন চৰকাৰে ডাষ্টবিন দিয়াৰ পিছতো মানুহবিলাকে এটা বস্তুবিলাক পলৈ না দুৰ্গন্ধত মানুহ থাকিব নোৱাৰা আছি এইবিলাক আচলতে মানুহৰ শাৰীত নপৰেই ইগলাখান লোকেল মানুহৰ কাম নহয় বুঝছি না ইগলাখান সব এই ভাড়া ঘৰত থকা মানুহৰ কাম আপুনি ঠিক কৈছে এইবোৰ ভাড়াতীয়াৰ কাম এই ৰুমচোন ৰ'ব আপুনিওতো ভাড়াতীয়া মা কসম আপুনি কাক ভাড়াতীয়া বুলি ক'ব আছে মই মালিকক ভাড়া দিওঁ যদিও সেইটো মোৰ নিজৰে ঘৰ মই ৰাতিপুৱাৰ পৰা কি ধুনীয়াকৈ চাফ চিকুণ কৰি ৰাখো সেইটো মোৰ নিজৰ ঘৰ বুলি নকয় কাৰ বুলি ক'মে কি সেইটো আপোনাৰ ঘৰ অঁ দস্তুৰ মত মোৰ হেৰি কলিতা কাকতীয়া কিন্তু আপোনাক লৈ বেলেগ প্লেন কৰি আছে দেই কাকতীদাই মোক লৈ কি প্লেন কৰিব এ কাকতীদাৰ ঘৰততো মই মেম্বাৰে কাকতীদাৰ ঘৰত কাৰোবাৰ বেমাৰ আজাৰ হ'ল প্ৰথম খবৰ লৈ যাওঁ মানুহ ময়েই আপোনাৰ বাগিচাখন চাফা কৰা ফুলত পানী দিয়া ময়েই হেৰি কাকতীদাৰ ঘৰৰ মই আদৰ্শবান ভাৰতীয় মানুহ আপুনি কি বুলি ভাবছি মোৰ ইমাৰ্জেঞ্চি কাম এটা আছে মই সুধক যাওক চাই যাওক কা ক'ব আছি যাওক যাওক আদৰ্শবান ভাৰতীয় ওলাইছে এই জহমালৰ ঘৰৰ পৰা খেদা খাবলৈ সাজু হৈ থাকক মেকুৰীয়ে নিগলে জোট লোৱা দিন জোট লৈ আছে যাওক যাওক ঐ কলিতা কাকতীদা ঐ মেকুৰীয়ে যেনেকৈ নিগনিলৈ চুপ লৈ থাকে ঠিক তেনেকৈ তোলৈ যে এজনে চুপ লৈ আছে গম পাইছনে নাই গম পালি তো মই হাতে লতাই ধৰিলো হৈ আৰু হাতে লতাই ধৰিব পাৰিলি কুবে পিঠি ফালি দিলো হৈ মই ই কাৰ পিঠি ফালিম বুলি কৈছে ঐ কাকতীদা তই মোৰ পিঠিৰ কথা কোৱা নাই তো আপোনাক কোৱা নাই এ ভাৰতীয় মানুহবিলাকক কৈছো লেতেৰা বস্তুবিলাক মেইন ৰাস্তাত পেলাই হে ইগলাখান মানুহৰ কাণৰ কাষত স্বচ্ছ ভাৰত মহান বুলি ক'লে কিবা লাভ আছে জানো কলিতা পাহৰি নাযাবি তয়ো কিন্তু এজন ভাৰাতীয়াহে মা কচম কাকতীদা আপুনি কি থাৰ্ড ক্লাছ কমেডি কৰে মইতো এজন আদৰ্শমান ভাৰাতীয়া হয় নেকি হয়তো আপুনি চাওক যিজন ভাৰাতীয়াই মালিকৰ বেমাৰ হ'লে প্ৰথম খবৰ ল'ব যায় এই ফুল চুলত পানী দিয়া ৰাস্তাত ট্ৰাকৰ পৰা কিবা বস্তু পালি নিজে নাখাই মালিকক দিয়া এই ঘৰখন নিজৰ বুলি ভাবা বিফৰ দ্য মান্থ কাটাই কাটাই মাহৰ এক তাৰিখে ভাড়া দিয়া যিজনে দে সেইজনে আদৰ্শৱান মানুহ আৰু সেইজনে হ'ল মই টাকাক চোৱা নাই ভাড়ালক তোলো কথা এটা আছিল সিগিলাখান কথা পাতা বাদ দিয়া সিগিলা কথা পাতিব মোৰ সময় নাই মই ডাকাৰ লগত ডিউটিটো চেঞ্জ কৰি লৈছোঁ কালি মই এতিয়া ঘৰত যাব লাগে বাছ নাপাওঁ আহোঁ অ'কে আজিও কথাটো ক'বলৈ নহ'ল নহয় অৱশ্যেই আদৰ্শবান ভাড়াতীয়া হয় ফেমিলি মেম্বাৰৰ নিচিনা হৈ গৈছে এতিয়া ইয়াক কেনেকৈ কওঁ তই ঘৰটো খালী কৰি দে আৰু নগ'লেও আৰু এওঁ মোৰ সন্মুখত বাগাৰম্বা দেখুৱাব এটা কাম কৰোঁ ই গাঁৱৰ পৰা ঘূৰি আহক তাৰ পিছত কথাটো ক'ম সেইটোৱে ভাল হ'ব আৰু হাৰামজাদাই ইউনিফৰ্ম পিন্ধি বাছত যাব আচ্ছা তাৰমানে তেতিয়া কণ্ডাক্টৰে ভয়তে পুলিচ কাৰণে ভাড়া নুখুজিব মাথা মানে মানিছোঁ আৰু দেই সৰ্বজন আমাৰ বচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ Powered by Hoktihali aru khusto khorirar babe Ayurin Nutrigrain Co-powered by Anmol Butterback Otirikto makhonere bharpur
আগবঢ়ালে সুপাৰ বেসমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল বেসমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম বিবেল চো কিচমিচ মেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড পড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর নেরোলেক সুরক্ষা চকি অর নথিং ওয়াইলস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস দিস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন